হেল্ল' হেল্ল' এই মিতালী বুলি কোৱা একাউণ্টছটো পাইছিলোঁ মই। মোৰ মানে এটা কমেণ্ট আহিছিলে, আপুনি মিতালী হয়নে বাৰু? অঁ হয় কওকচোন। শুনক দেই, মই আপুনি আপুনি ভিডিঅ' বনায়, অঁ মই আপুনি মোক 5 মিনিট দিয়ক, 5 মিনিট তোমাৰ আপোনাৰ কথা পাতিম দেই। অঁ ঠিক আছে। আপুনি মোৰ আপুনি ভিডিঅ' বনায়, আপোনাক কোনোবাই বেয়া কমেণ্ট দিয়ে, মইতো আজিলৈকে আপোনাক বেয়া কমেণ্ট দিছোঁনে নাই পোৱা বাৰু? অঁ মই পি কে কৈ আছোঁ, চিনি পোৱা নহ'ব তোমাৰ ব্যক্তিগত কথা, মই পি কে কৈ আছোঁ। অঁ তোমাক তোমাৰ বেয়া কমেণ্ট দিয়া নাই, তেতিয়া তুমি ক'ত অধিকাৰ পালা মই আমটেঙা নেমুটেঙা ঘৰলৈ যাওঁতে তুমি তাত বেয়া কমেণ্ট দিবলৈ? তুমি কি কমেণ্ট দিছা মনত পৰিছেনে তোমাৰ? পৰিছে। অঁ সেইখিনি মই মা হিচাপে সিদ্ধ হ'লে তুমি সেই মানুহজনৰ লগত মোক কিয় যোৱা দিব লাগে? তুমি ক'ত অধিকাৰ পালা? তোমাৰ মই খাই বৈ আছো নেকি? কাৰা এটা কথা নহয়, এটা কথা নহয়, শুনা, যদি চাব মন আছে চাবি, নেচালে ব্লক কৰি দিবি। তইতো একদম মহিম খোৱাৰ লগত ক'ত গৈ পেলাই তই ভিডিঅ' বনাইছ, তোক আজিলৈকে মই বেয়াকে কিবা কৈছো নাই কোৱা? তেতিয়াহ'লে তই ক'ত অধিকাৰ পালি মোক ইমান বেয়াকে ক'বলৈ? মোৰ মাইকী মানুহৰ লগত মই ভিডিঅ' কওঁ নকওঁ মোৰ নিজৰ ব্যক্তিগত কথা, কাৰোবাৰ লগত কওঁ নকওঁ সিহঁতৰ লগত কথা। মই সেই মানুহ যদি মা বুলি স্বীকৃতি দি পেলাই মই ভিডিঅ' বনাইছো, তই সেই মানুহৰ লগত যোৱা দিব তই ক'ত কৰি থাকিবা? মই তোৰ মহিমৰ লগত তোক যোৱা দিছো নেকি? দিব পাৰ, তোকতো মই প্ৰকাশ কৰা নাই কি আকৌ? তই তোক গৈ পেলাই মহিমৰ লগত গাত ধৰি দিওঁ ভিডিঅ' বনাইছ, মইতো কৈছো নেকি সেইটো তোক গিয়াই যায় বুলি? মোক ক'ব লাজ লাগে, তোৰ তই এজনী বোৱাৰী মানুহ হয়। শুনি ল, যদি চাব মই, শুনি ল, খুৰাৰ লগত বনালোগে, তই আকৌ একদম বিচাৰি বিচাৰি গৈ বনাইছেগে নহয় মাইকী। অঁ হওক, সেইজনী মই মা বুলি কৈছো, তই মহিম খোৱাটো তই নিজৰ বৰ্তা বুলি কৈছো জানো? তই আজিলৈকে প্ৰকাশ কৰিছ, কিন্তু মই যে কেইবাটাও ভিডিঅ' সিহঁতৰ লগত ওপৰৰ পৰা মই ভিডিঅ' গৈ প্ৰকাশ কৰি দিছো, তই সেইবিলাক ভিডিঅ' নাচাও? নাচাওঁ কি দৰকাৰ? অঁ তেতিয়াহ'লে বেয়া কমেণ্ট দিবলৈ নাহিবি, অলপ যদি ভালে নহবা তোৰ ওপৰত মই কেছ দি দিব পাৰোঁ, তই যেনেকে অশ্লীল ভাষা দিছ। ঘেণ্টা কেছ দিবি? ঘেণ্টা কেছ দি তোৰ তোৰ নিদিনা মানুহৰ লগত কথা পাতোতে ভুল বুজিছ, যদি চাবি শুন, যদি চাব মন আছে চাবি, নেচা যদি ব্লক কৰি থৈ দিবি হ'ব। অঁ সেইকাৰণে অকণমান ভালমতে হেৰি কমেণ্ট কৰিবি, বুজিছ?